ছবছৰীয়া গণ আন্দোলনত প্ৰাণ আহুতি দিয়া বীৰ শ্বহীদসকললৈ মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। প্ৰথম শ্বহীদ খগেশ্বৰ তালুকদাৰৰ লগতে সকলো শ্বহীদলৈ কৌটি কৌটি প্ৰণিপাত যাচিছোঁ। তেখেতসকলৰ মহান ত্যাগৰ বাবে আজি আমি জনপ্ৰতিনিধি হিচাপে দেশ সেৱা কৰাৰ সুযোগ লাভ কৰিছোঁ। গতিকে আজি যদি আমি সমাজ সেৱা কৰাৰ বাবে মনোবল পাইছোঁ, কিবা এটা সুযোগ পাইছোঁ, এই সুযোগৰ অন্তৰালত আছে শ্বহীদসকলৰ মহান ত্যাগ আৰু কষ্ট। কংগ্ৰেছৰ অত্যাচাৰী শাসনৰ বলি হৈছিল অসমৰ যুৱক যুৱতীসকল, অবৈধ বিদেশীৰ বিৰুদ্ধে যি আন্দোলন ছবছৰীয়া, সেই আন্দোলনক মহিমূৰ কৰিবৰ বাবে কংগ্ৰেছে বহু অত্যাচাৰ চলাইছিল অসমীয়া জাতিৰ ওপৰত। তাৰ ফলত শ শ যুৱক যুৱতী আত্মবলিদান দিব লগা হৈছে আৰু লক্ষজনেও শাৰীৰিকভাৱে নিৰ্যাতন ভুগিব লগা হৈছিল, মানসিকভাৱে নিৰ্যাতন ভুগিব লগা হৈছিল। গতিকে আজি তাৰিখত কংগ্ৰেছে জাতীয়তাবাদৰ কথা কয়, কিন্তু এই কংগ্ৰেছেই তেখেতসকলৰ শাসনকালত যি অত্যাচাৰ অসমীয়া জাতিৰ ওপৰত চলাইছে অসমীয়া জাতিয়ে কেতিয়াও পাহৰিব নোৱাৰে, কংগ্ৰেছে পাবই লাগিব। গতিকে আজি শ্বহীদ দিৱস সমগ্ৰ অসমতেই অত্যন্ত শ্ৰদ্ধা ভক্তিৰে অসমীয়া ৰাইজে বীৰ শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জনাইছে আৰু আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, শ্বহীদসকল য'তেই থাকে তাতেই শান্তিত থাকক আৰু তেখেতসকলৰ আদৰ্শ, তেখেতসকলৰ ত্যাগ যাতে বৰ্তমান জীয়াই থকাসকলে তাক নিষ্ঠাৰে গ্ৰহণ কৰি কৰ্মজীৱনত তাক সঠিকভাৱে মূল্যাংকন কৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।